মস্কার বনিছা আছে দ্রুত সংবাদ আজি মহানগরবাসীর বাবে মুকলি করিব গুয়াহাটী উত্তর গুয়াহাটী দলঙৰ দক্ষিণ পাৰৰ উচ্চ করিডর আজি সন্ধিয়া স্বাগতম মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুকলি করিব দক্ষিণ পাৰৰ উচ্চ করিডর আর যানজটর সমস্যা বা যানজট উচ্চ করিডর মুকলি হলে যথেষ্ট পরিমাণে যানজটর সমস্যা হ্রাস পাব উল্লেখযোগ্য যে প্রায় 326 কোটি টাকা ব্যয়ে নির্মাণ করে থাকা হয়েছে গুয়াহাটী উত্তর গুয়াহাটী দলংখন এই দলংখনে উত্তর গুয়াহাটী আর গুয়াহাটী সংযোগ করার লগতে ভূতনাথর পর মাছখোয়ালৈ সংযোগ করব আজি মুকলি করবলগিয়া 1.2 কিলোমিটার দৈর্ঘ্যর উড়ান সেতুখন গুয়াহাটীর ভরলুমুখর যানজটর সমস্যা হ্রাস করার লগতে নদীর পাড়র সৌন্দর্য বর্ধন করব আর খহনীয়া প্রতিরোধ করব উড়ান সেতুখন শব্দ প্রদূষণ নিয়ন্ত্রণের বাবে বিশেষ শব্দ প্রতিরোধক ব্যবস্থা করা হয়েছে রাজ্যত শব্দ প্রদূষণের বাবে উড়ন সেতুত এনে ব্যবস্থা গ্রহণ এয়াই প্রথম আর উত্তর গুয়াহাটী সংযোগ করা তৃতীয়ত পথ সম্পূর্ণ হলে দুই রোটরি আর তিন লেনযুক্ত উড়ন সেতুলে পরিণত হব বর্ষার বিমানবন্দরের সমীপ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ভূমিপূজনত অংশগ্রহণ বর্ষার বিমানবন্দর ধারাপুর আর ভিআইপির ফলের পর হবলগিয়া চারি লেনযুক্ত পথর উন্নীতকরণের ভূমিপূজনত অংশগ্রহণ করলে মুখ্যমন্ত্রীগুলো গুয়াহাটীর মুখ্যমন্ত্রীর বিকাশ যাত্রা কার্যসূচী 100খন বিছনাযুক্ত আজারা জিলা চিকিৎসালয়ের আধারশিলা উন্মোচন করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আধারশিলার পাছত জনসভা সম্বোধন করে মুখ্যমন্ত্রীগুলো প্রকাশ পালে পালে কালপুরুষ পঞ্জিকা কালপুরুষ পঞ্জিকার ভবিষ্যৎবাণী মকর রাশি অনুসরি ভারতবর্ষের বাবে এই বর্ষটো ভাল হব শিক্ষা ক্রীড়া দেশের সুনাম হব রাইজে শান্তিরে বসবাস করব পারিব কালপুরুষ পঞ্জিকা অনুসরি মোদী সরকারের কেতুর দশা চলি আছে এই সময়ত মোদীর অতি ভাল দেখা গৈছে বরষুণের পরিমাণ কমিব উত্তাপর মাত্রা এবার বহু বৃদ্ধি পাব অসমত কর্কট রাশির পৰা বছরটো আরম্ভ হব অসমত নতুন নতুন উদ্যোগ স্থাপন হব সীমা সমস্যায় সরকারক কিছু অস্বস্তি পেলাব আর অসমত বিরোধী শূন্য হয়ে পড়ব অসমৰ রাজনীতিত শুক্রর দশা চলি আছে যথেষ্ট ভাল হব বলে কালপুরুষ পঞ্জিকা প্রকাশ করা হয়েছে বিরোধী দলপতি ভূপেন বরার বিরোধী ক্ষমা করব APCCর সভাপতি ভূপেন বরার তেওঁর কর্মস্থানত রাহু আছে আর 23 চনের ডিসেম্বরের পর 2026 চনলৈকে কর্মত রাহু আছে সেই কারণে দলত নেতা দলতিয়া হয়ে থাকিব রাহুল গান্ধীর দশা গণনা অনুসরি এই বর্ষটো ভাল নহয় রাহুল গান্ধীয়ে ঠায়ে ঠায়ে সুনাম করব কিন্তু কষ্ট পাব বলে প্রকাশ করেছে কালপুরুষত কালপুরুষর গণনাফল অনুসরি বিজেপির ভাল হব এক সংখ্যাগরিষ্ঠতা লাভ করব লোকসভার আসন 12খন পোৱাৰ সম্ভাবনা আছে বলে পঞ্জিকাত প্রকাশ করা হয়েছে প্রকৃষ্টৰ বাজপেয়ী ভবনত লোকসভা বিস্তারকর গুরুত্বপূর্ণ বৈঠক রাষ্ট্রীয় সাংগঠনিক সন্ধারণ সম্পাদক বি এল সন্তোষের উপস্থিতিতে এই বৈঠক প্রার্থী তালিকা প্রকাশের পিছতেই নির্বাচনত বিজেপিয়ে সাংগঠনিক দিকত কি রণনীতি লোব তার উপর আলোচনা হয়েছে বৈঠকত সর্বানন্দ সোণোৱালের নাম শুনি পলাব বিচারিছে লুৰীণজ্যোতি গগৈ সর্বানন্দ সোণোৱাল ডিব্ৰুগড়ত বহু লাখ ভোটত জিকিব বলে মন্তব্য মন্ত্রী পীযুষ হাজরিকার যোরহাটত তপন গগৈ 100% জয় নিশ্চিত বলে মন্তব্য করেছে মন্ত্রীগুলো গৌরব গগৈকো তীব্র কটাক্ষ পীযুষ হাজরিকার গৌরব গগৈক পলরিয়া খেদলে মন্ত্রী পীযুষ হাজরিকায় গৌরব গগৈ যলৈকে যাব তাতে হরুয়াম বলে মন্তব্য করেছে মন্ত্রী পীযুষ হাজরিকায় সোশ্যাল মিডিয়ার নাম ওলাইছে বিজেপির শীর্ষ নেতায় প্রকৃত নামর কাষত লিখিছে মোদী কা পরিবার আর নির্বাচন প্রার্থীনা বিজেপির নতুন রণকৌশল অমিত শাহ জেপি নাড্ডায়ও লিখিছে মোদী কা পরিবার নির্বাচন প্রাক্ষণত বিকাশের বার্তা লো পাঁচ অবিজেপি শাসিত রাজ্যের ভ্রমণসূচী প্রধান মন্ত্রী নরেন্দ্র মোদীর আর তেলেঙ্গানা উড়িষ্যা পশ্চিমবঙ্গ তামিলনাডু বিহারত আধারশিলা স্থাপন করব 1,60,000 টকা প্রকল্পর অহা 9 মার্চত যোরহাটলে আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী দেশের প্রধানমন্ত্রী যোরহাটলে আগমনক যুদ্ধকালীন প্রস্তুতি চলিছে যোরহাটত আর এই বিশাল আয়োজনের তদারক করবলে তথা সরকারি কার্যসূচী সমূহের যোরহাটলে আহিব মন্ত্রী সাংসদকে ধরে বহু শীর্ষ আমোলা তথা আরক্ষী বিষয়া প্রধানমন্ত্রীর আগমনের ইতিমধ্যে যোরহাট জেলা প্রশাসনে বুক করেছে যোরহাটের সকল হোটেল রিজর্ট লজ তথা গেস্ট হাউস প্রায় 800 কোঠা ইতিমধ্যে বুক করেছে যোরহাট জেলা প্রশাসনে 7 মার্চের 10 মার্চলৈকে বুক করা হয়েছে হোটেলের কোঠা উল্লেখযোগ্য যে যোরহাটলৈ অহা সরকারী বিষয়া তথা আরক্ষী বিষয়াসকলে তেওঁলোকে হোটেলত থকা খোৱাৰ খৰচ নিজে ব্যয় কৰিব লাগিব পিছত বিভাগীয় বিষয় নিয়ম অনুসৰি চৰকাৰৰ পৰা এই ব্যয়ৰ ধন তেওঁলোকে লাভ কৰিব 8 মাৰ্চৰ পৰা 10 মাৰ্চলৈকে যোৰহাটত ড্ৰোন উৰোৱা নিষেধাজ্ঞা আৰোপ কৰা হৈছে প্ৰধানমন্ত্ৰী যোৰহাট ভ্ৰমণক লৈ জিলা দণ্ডাধীশৰ নিৰ্দেশনা যোৰহাটৰ লাচি মৈদাম আৰু ইয়াৰ কাষৰীয়া অঞ্চলত নিষেধাজ্ঞা হলংগা পাৰ হেলিপেড কাষৰীয়া অঞ্চলত ড্ৰোন উৰোৱা নিষেধাজ্ঞা লোকসভা নির্বাচনের প্রাক্ষণত ধুবুরী দেখা গৈছে সম্পূর্ণ বিপরীত দৃশ্য রাজনৈতিক দলবুর তৃণমূল কর্মীর মাজত নাই উৎসাহ উদ্দীপনা আনকি তিনবার সাংসদ বদরুদ্দিন নাজমলর EIUDF দলের ধুবুরীর কার্যালয়ত বর্তমানে তলা মরা অবস্থা ঠিক অনুরূপ দৃশ্য কংগ্রেস আর শাসকীয় মিত্রজোটর অগপ কার্যালয়ত হাতিগাঁওয়ার মনীষা বিভাগ ভবনত EIUDFর জেনারেল কাউন্সিলর বৈঠক লোকসভা নির্বাচনের প্রার্থী তালিকা চূড়ান্ত হওয়ার সম্ভাবনা ধুবুরীর বদরুদ্দিন নাজমল নগাঁত আমিনুল ইসলাম আর করিমগঞ্জত সিরাজউদ্দিন নাজমলের প্রার্থিত্ব দিয়ার সম্ভাবনা
কংগ্ৰেছে এতিয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰিব নোৱাৰা সন্দৰ্ভত তীৰ্য মন্তব্য কৰি বিজেপিৰ সাংসদ দিলীপ শইকীয়াই কলে মিত্ৰ দলে প্ৰাৰ্থী ঘোষণা কৰে মানেই নিৰ্বাচনী পাৰ হ'ব বিজেপিয়ে বিৰোধীয়ে যতেই প্ৰতিদ্বন্দ্বিতা কৰে তাতেই আমি হৰুৱাম বুলি মন্তব্য কৰিলে দিলীপ শইকীয়াই লুৰিণজ্যোতি গগৈয়ে লক্ষীমপুৰ সমষ্টিত খেলিলে আপৰ পূৰ্ণ সমৰ্থন থাকিব তিনিটা সমষ্টিত নিৰ্বাচন খেলাক লৈ এতিয়াও অটল আম আদমী পাৰ্টী বিৰোধী ঐক্য অথবা কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰাত বিলম্ব কৰিছে বুলি মন্তব্য আপৰ ৰাজ্যিক সভাপতি ভৱেন চৌধুৰীৰ গুৱাহাটীত এইবাৰ প্ৰতিষ্ঠান বিৰোধী ঢৌ আৰম্ভ হ'ব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে চৌধুৰীয়ে নিৰ্বাচনৰ প্ৰচাৰ চলোৱাৰ বাবে অসমলৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান আহিব বুলি মন্তব্য কৰিছে আপৰ ৰাজ্যিক মুৰব্বীগৰাকীয়ে কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত ঢিং সমষ্টিত কংগ্ৰেছৰ মুখ্যমাঘা ঢিঙৰ বেচামাৰী কংগ্ৰেছৰ বেচামাৰী পঞ্চায়তৰ সভাপতিসহ বিজেপিত যোগদান কৰিলে কেইবা শতাধিক কংগ্ৰেছৰ নেতাকৰ্মীয়ে সুৰেশ পৰাৰ উপস্থিতিত কেইবা শতাধিক লোকে যোগদান কৰিলে ভাৰতীয় জনতা পাৰ্টী দলীয় টিকট লাভ কৰিয়ে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিলে কৃপানাথ মল্লাই ইফালে বিজেপিৰ কাৰ্যালয়ত দলীয় বিজেপি কৰ্মীসকলে ফটকা ফুটাই মিঠাই বিতৰণ কৰি কৃপানাথ মল্লাক পুষ্প আদৰণি জনাই বিজেপি কৰ্মীসকলক লগত লৈ হাইলাকান্দিৰ চহৰত এসমদল বাহিৰ কৰিলে কৃপানাথ মল্লাই লখিমপুৰত ফোন কলৰ ৰাজনীতি অসম জাতীয় পৰিষদৰ কেন্দ্ৰীয় সভাপতি জগদীশ ভূঞাই নিৰ্বাচনত সঁহাৰি বিচাৰি লখিমপুৰ জিলা বিজেপিৰ সভাপতি ফণি বৰুৱালৈ ফোন কৰা বুলি বিজেপি শিবিৰে প্ৰচাৰ কৰাৰ পিছতে জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ প্ৰতি অভিযোগ বিজেপিৰ কেন্দ্ৰীয় নেতায়ো জাতীয় যুৱ শক্তিৰ সম্পাদক ৰূপজ্যোতি শইকীয়ালৈ ফোন কৰি সহায় ভিক্ষা কৰা বুলি জনালে জাতীয় যুৱ শক্তিয়ে কেৱল এজনেই নহয় আন বহুকেইজন বিজেপি নেতাই জাতীয় যুৱ শক্তিৰ জিলা সম্পাদক আৰু সভাপতিলৈ ফোন কৰি নিৰ্বাচনত সহায় কৰিবলৈ অনুৰোধ কৰাৰ কথা ৰাজহুৱা কৰে সংগঠনটোৱে বাক্সাৰ বৰমাত অবড়ো সুৰক্ষা সমিতিৰ সংবাদমেল একত্ৰিত হৈ নিৰ্বাচনত নামিব অবড়ো সুৰক্ষা সমিতি বিভাজিত গোটে কোনো কাৰণতে অবড়ো সুৰক্ষা সমিতিয়ে বৰ্তমানৰ সাংসদ নৱকুমাৰ শৰণীয়া সমৰ্থন নকৰে বুলি স্পষ্টকৈ ঘোষণা কৰে জামুগুৰিহাটত শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ উন্নয়নতেই বিজেপিৰ মূল নিৰ্বাচনী ইছ্যু হ'ব বুলি মন্তব্য ৰঞ্জিত দত্তৰ চতিয়া সমষ্টিৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত ৰঞ্জিত দত্তৰ উপস্থিত হোৱাৰ পাছতে দলীয় নেতা কৰ্মীসকলে প্ৰাৰ্থীগৰাকীক উষ্ম আদৰণি জনায় 50 ঊৰ্ধৰ সংখ্যালঘু নেতাক ৰাজনীতি ত্যাগৰ আহ্বান জনাইছে নেমছৱে সংখ্যালঘু ৰাইজক সদায় ভোট বেংক হিচাপে ৰাজনৈতিক দলসমূহক ব্যৱহাৰ কৰিবলৈ দিয়া নহ'ব বুলি স্পষ্ট ঘোষণা উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ বৰ্তমানৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ তালিকা প্ৰস্তুত কৰিব পৰা নাই কংগ্ৰেছে ৰাহুল গান্ধী এতিয়াও ব্যস্ত ভাৰত জোৰণীয়া যাত্ৰাৰ মালিকাৰ্জুন খাৰ্গে কংগ্ৰেছ সভাপতি দায়িত্ব পালন কৰিলেও এতিয়াও কংগ্ৰেছৰ প্ৰতিটো সিদ্ধান্ত যেন ৰাহুল গান্ধীৰ ওপৰতে নিৰ্ভৰশীল ৰাজ্যিক বিজেপিৰ তৎপৰতাৰ বিপৰীতে প্ৰদেশ কংগ্ৰেছে প্ৰাৰ্থী তালিকাক লৈ বাট চাবলগীয়া হৈছে ৰাহুল গান্ধীৰ অনুমোদনলৈ ভাৰত জোৰত ব্যস্ত ৰাহুল গান্ধীক ৰাজ্যিক নেতৃত্ব সাক্ষাৎ পোৱাই কঠিন হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে দিল্লীত বাহ পাতিছেগৈ সমাগত লোকসভা নিৰ্বাচনলৈ সাজু শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি যুৱ মৰ্চাৰ কাৰ্যকৰ্তাসকল ইতিমধ্যে বিজেপিয়ে প্ৰকাশ কৰিছে অসমৰ আটাইকেইখন আসনৰ প্ৰাৰ্থীৰ নাম এইবাৰ বিজেপি দলৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক সহায় কৰিবলৈ সাজু শোণিতপুৰ বিজেপি যুৱ মৰ্চা আগন্তুক লোকসভা নিৰ্বাচনক লৈ প্ৰতিটো ৰাজনৈতিক দলৰ অংক আৰম্ভ হৈ গৈছে লোকসভা নিৰ্বাচনত বি পি এফৰ সৈতে মিত্ৰতা হ'ব এ আই ইউ ডি এফৰ দৰং ওদালগুৰি লোকসভা সমষ্টিত বি পি এফক সমৰ্থন জনাব এ আই ডি এফে এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে এ আই ইউ ডি এফৰ সাধাৰণ সম্পাদক তথা দলগা সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বি পি এফৰ প্ৰাৰ্থী হ'ব কলাইগাঁও সমষ্টিৰ বিধায়ক দুৰ্গা দাস বড়ো আনহাতে এ আই ডি এফে তিনিটা সমষ্টিৰ প্ৰাৰ্থী দিয়াৰ কথা অৱগত কৰিলে বিধায়কজনে ৰূপহীহাটত বিজেপিৰ বিশাল বাইক ৰেলীৰে নিৰ্বাচনী ৰণডংকা নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ পৰাৰ উপস্থিতিত প্ৰায় 2 শতাধিক কংগ্ৰেছ এ আই ডি এফৰ লোকে যোগদান কৰিলে ভাৰতীয় জনতা পাৰ্টী বিজেপিৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত বিধায়ক অখিল গগৈ দিলে প্ৰতিক্ৰিয়া বিজেপি দলৰ কাজিৰঙা সমষ্টিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসা এটা ফুটবল বুলি আখ্যা দিলে বিজেপিয়ে এটা ফুটবল খেলাৰ দৰে লঠিয়াই থাকে বুলি মন্তব্য কৰিছে অখিল গগৈয়ে এ পি এছ চি নিযুক্তি কেলেংকাৰীৰ নাম সাঙুৰ খোৱা অভিমন্যু দাসক বিজেপিৰ পোহনীয়া অপৰাধী আখ্যা দিছে অখিল গগৈয়ে ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ গোচৰত অভিযুক্ত হৈ 7 মাহে পলাতক হৈ থকা অভিমন্যু দাসক গ্ৰেপ্তাৰ কৰিব নোৱাৰাটো ৰাজ্য চৰকাৰৰ গৃহ বিভাগ আৰু বিজেপিৰ চৰম ব্যৰ্থতা বুলি কটাক্ষ কৰিছে অখিল গগৈয়ে তিনিচুকীয়াত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থীক প্ৰচণ্ড মাৰপিট এজেৰে টুমৰলি হ'ল ছেইণ্ট ষ্টিফেন স্কুলৰ মেট্ৰিক পৰীক্ষাৰ্থী ছেইণ্ট ষ্টিফেন স্কুলৰ 5 জন ছাত্ৰক বগৰাই বগৰাই প্ৰহাৰ কৰিলে 30 জনীয়া উদণ্ড যুৱকৰ দলে সোমবাৰে সাৰ্বজনীন বিদ্যালয়ত অনুষ্ঠিত হৈছে মেট্ৰিক পৰীক্ষা পৰীক্ষাৰ শেষত ঘৰলৈ যোৱাৰ বাটতেই ছেইণ্ট ষ্টিফেন স্কুলৰ 5 জনকৈ ছাত্ৰ গুৰুতৰভাৱে প্ৰহাৰ কৰিলে উদণ্ড যুৱকৰ দলটোৱে
এদিনৰ আৰক্ষীৰ জিম্মাৰ পিছতে আজি পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব অভিমন্যু দাসক আৰু দেওবাৰে আৰক্ষী এদিনৰ জিম্মাত লৈছিল অভিমন্যু সৰুপথাৰ আৰক্ষীয়ে পুনৰ অভিমন্যু জিম্মাত লোৱাৰ সম্ভাৱনা আছে 11 মাৰ্চত সানমাৰী আৰক্ষীয়ে জিম্মাত বিচাৰিব অভিমন্যু দাসক গোলাঘাট আদালতত অভিমন্যুক জিম্মাত বিচাৰি আবেদন জনাব সানমাৰী আৰক্ষীয়ে বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ ৰহস্যজনক মৃত্যুৰ ঘটনাৰ অন্যতম অভিযুক্ত অভিমন্যু দাস ৰূপফলে আৰক্ষীৰ চকু ধূলি দি পলাই আছিল কুখ্যাত অভিমন্যু দাস কেপ্টাৰৰ ভয়ত বিভিন্ন স্থানত আত্মগোপন কৰিছিল অভিমন্যু দাসে আৰক্ষীৰ ভয়ত বেশ কৰি ধৰিও কুকাৰ্য এৰা নাছিল কিন্তু অভিমন্যুৱে উজনি অসমত ৰূপফলাই বেলেগ পৰিচয় দি চলাই আছিল কয়লাৰ চিণ্ডিকেট এবাৰ অপৰাধী জালত অভাপুৰীৰ বিধায়ক প্ৰদীপ চৰকাৰ পৰিছে বিধায়কগৰাকীৰ একাউণ্টৰ পৰা 80 লাখ টকা হল লুট জালিয়াতিৰে বিধায়কজনৰ ভাৰতীয় ষ্টেট বেংক গুৱাহাটী বঙাইগাঁও আৰু অভাপুৰী শাখাৰ পৰা অপ্ৰবঞ্চকে লুটি নিলে 81 লাখ টকা বিষয়টো সন্দৰ্ভত অভাপুৰী আৰক্ষী থানাত বিধায়ক প্ৰদীপ চৰকাৰে ৰুজু কৰিছে গোচৰ বিধায়কজনে গাড়ী ক্ৰয় কৰিবলৈ গাড়ী বিক্ৰী কৰা প্ৰতিষ্ঠানক 9 লাখ টকাৰ চেক দিয়াৰ সময়তে পোহৰলৈ আহিছে বিধায়কজনৰ একাউণ্টৰ পৰা ধন হৰলুকি হোৱাৰ এই গোটেই তথ্য টিভিএছ ফাইনেন্সৰ জালিয়াতি ধৰা পৰিছে ফাইনেন্সৰ জালিয়াতি ধৰা জড়িত আন এজনক গ্ৰেপ্তাৰ কৰিছে দেওবাৰে নিশা সানমাৰী আৰক্ষীয়ে অভিযান চলাই ৰুহুল আমিন নামৰ লোকজনক গান্ধীবস্তিৰ পৰা গ্ৰেপ্তাৰ কৰিছে বামুনী মৈদামৰ টিভিএছ শ্ব'ৰ মত কাম কৰিছিল ৰুহুলে মহানগৰীৰ পানীখাইটিত চাঞ্চল্যকৰ হত্যাকাণ্ড পুত্ৰৰ হাতত প্ৰাণ গ'ল পিতৃৰ পুত্ৰ প্ৰান্তোষ দাসৰ চাবুলৰ কোবত প্ৰাণ গ'ল পিতৃৰ দয়া ভট্টাৰ পানীখাইটি থানাৰ অন্তৰ্গত চপাই ডাঙত ঘটিলে এই দুমহৰ্ষক হত্যাকাণ্ড তথ্য অনুসৰি পিতৃ দয়া ভট্টাই সুৰাপান কৰি প্ৰতিদিনে ঘৰত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল দেওবাৰে নিশা সুৰাৰ ৰাগীত মাতাল হৈ পত্নী আৰু পুত্ৰক প্ৰহাৰ কৰিছিল দয়া ভট্টাই আৰু এই কাণ্ডত ক্ষুণ্ণ হৈ পুত্ৰ চাবুলেৰে প্ৰহাৰ কৰাত প্ৰাণ যায় দয়া ভট্টাৰ বাস্তাৰ শালবাৰীৰ পৃথকে পৃথকে আটক হৈছে ড্ৰাগছৰ বিক্ৰেতা আৰু সৰবৰাহকাৰী এফালে শালবাৰী দলাজানীত স্থানীয় ৰাইজৰ সহযোগত আনন্দ বজাৰ আৰক্ষীয়ে আটক কৰিলে এটা ড্ৰাগছ সৰবৰাহকাৰী দুটা ড্ৰাগছ সৰবৰাহকাৰীটো চমুৱা গাটিৰ ৰন্তু খেৰকটাৰী বুলি জনা গৈছে আনহাতে শালবাৰী আৰু গোবৰ্ধনা আৰক্ষীৰ যুটীয়া অভিযানত বিলাসীপাৰা গাঁৱৰ নিজ গৃহৰ পৰা আটক জেহেৰুল ইছলাম নামৰ ড্ৰাগছ পেডলাৰটো ধৃত জেহেৰুলৰ জিম্মাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 107টাকৈ কণ্টেইনাৰ আৰু 12 গ্ৰাম হেৰইন কাছাৰ ঢলাইত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ গুলী আৰু ডেটনেটৰ আৰু সেনা আৰু আৰক্ষীৰ অভিযানত জব্দ কৰিছে 13 কেজি বাৰুদ লগতে 2900 ডাল ডেটনেটৰ অঞ্চলটোৰ ছেলিম নামৰ এজন ব্যক্তিৰ ঘৰৰ পুখুৰীৰ কাষত পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰিছে গুলী বাৰুদখিনি মোহালপাৰাত আৰক্ষীৰ জালত পৰিছে হুটখোৰ মহিবুল ইছলাম নামৰ হুটখোৰটো গ্ৰেপ্তাৰ কৰিছে মহিবুল ইছলামৰ পৰা জব্দ 11টাকৈ মোবাইল এখন বাইক আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ গোৱালপাৰাৰ পিপবাৰী আৰক্ষীয়ে চলাইছিল অভিযান মানৱ সৰবৰাহকাৰী বিক্ৰী কৰা জামুগুৰি হাটৰ কিশোৰক অৰুণাচলত উদ্ধাৰ কৰা হৈছে 3 বছৰৰ অন্তত উদ্ধাৰ জাহিৰুল ইছলাম কিশোৰটিক আৰু মানৱ সৰবৰাহকাৰী চক্ৰই অৰুণাচলত বিক্ৰী কৰি দিছিল কিশোৰটিক অৰুণাচলৰ ডাব অঞ্চলৰ পৰা উদ্ধাৰ কৰিছে কিশোৰটিক বৰপেটা চহৰত পুনৰ চিলনী চোৰে লুটি নিলে ধন দিনুপুৰতে বৰপেটা চহৰত সোণ দাস নামৰ লোকজনৰ পৰা 5 লাখ টকা থপিয়াই নিলে চিলনী চোৰে বৰপেটা জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ৰ চৌহদৰ পৰাই সংঘটিত হৈছে চুৰীৰ ঘটনা নলবাৰীৰ গোৱাৰা দলত ডকাইতিৰ কাণ্ড ডকাইতে পিষ্টল দেখুৱাই লুটি নিলে নগদ 2.5 লাখ টকা সোণৰ আ অলংকাৰ নিলে লুটি গোৱাৰা দলৰ কমলেশ্বৰ বৰ্মন নামৰ লোকগৰাকীৰ ঘৰত ডকাইতি কাণ্ড ডকাইতে প্ৰহাৰো কৰিছে গৃহস্থ ঘটনাস্থলীত আৰক্ষীৰ উপস্থিত হৈ তদন্ত আৰম্ভ ধুবুৰী গৌৰীপুৰত আৰক্ষীৰ জালত কুখ্যাত গো মাফিয়া গৌৰীপুৰ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ গো মাফিয়াৰ ৰজুল হক মণ্ডল ওৰফে আজাৰক আৰু চোৰাং গৰু সৰবৰাহ কৰি বিশাল সম্পত্তিৰ গৰাকী ধৃত গো মাফিয়া ৰজুল হক গোৱালপাৰা কৃষ্ণাইত অভিনৱ কৌশলেৰে চোৰে লুটিলে ধন চুপাৰী ব্যৱসায়ৰ পৰা চোৰে 5,80,000 টকালৈ উধাও হ'ল চি চি টিভিত বন্দী চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য গোৰেমাৰীৰ চুপাৰী ব্যৱসায়ী আব্দুল মালেকে কৃষ্ণাই বজাৰত চুপাৰী বিক্ৰী কৰি লাভ কৰিছিল ধন চুপাৰী বিক্ৰী কৰা 5,00,000 টকাটো নিজৰ পিকআপ ভানখনত উঠি যাবলৈ লোৱাৰ সময়তে ধন লুটৰ ঘটনা স্থানীয় লোকে চোৰৰ লগত জড়িত থকাৰ সন্দেহত চালকজনক আৰক্ষীৰ হাতত কপাই দিয়ে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত নাজিৰাৰ লিগিৰি পুখুৰী হনুমান বাগ চাহ বাগিচাত অচিনাক্ত মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ কৰা হ'ল এজন পুৰুষৰ মৃতদেহ নাজিৰা আদৰ্শ আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহটো ৰাজ্যত অব্যাহত আছে ড্ৰাগছৰ সৰবৰাহ আমিনগাঁৱৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এখন যাত্ৰীবাহী বাছৰ পৰা ড্ৰাগছৰ সৈতে আটক কৰিছে দুটাকৈ সৰবৰাহকাৰীক লখৰা এছ পি টিৰ পৰা ওলাই গৈছিল বাছখন এছ টি এফৰ অভিযানত আটক কৰিছে সৰবৰাহকাৰী খাৰ্চেদ আলী হামিদা বেগমক
নিশা বেলতলা সার্ভিসস্থিত হোটেল রয়্যাল দি কাসার সন্মুখত ভয়ঙ্কর এক পথ দুর্ঘটনা। মহিন্দ্রা এক্সইউভি বাহনে নিয়ন্ত্রণ হেরুয়ায় প্রথমে ডিভাইডারক খুন্দা মারি মহতিয়া নিলে এখন মালবাহী রিক্সা, আর এই দুর্ঘটনায় কথমপি প্রাণ রক্ষা পড়েছে রিক্সাখনের চালকজনের। মহিন্দ্রা এক্সইউভি বাহনখনত আছিল দুজনকৈ যুবক। চালকৰ আসনত থকা যুবকজনৰ অৱস্থা অতি সংকটজনক। আনজন যুবক কিছু পৰিমাণে আহত হৈছে। আহত এজন যুবকৰ ঘৰ গণেশগুৰি, দুজন যুবকক জি এম চি এইচত ভৰ্তি কৰোৱা হয়। যোৰহাটৰ উন্নয়ন মাৰ্কেটৰ ভৱনত ঘটি গল ডাঙৰ অঘটন। লিফ্টৰ বাবে নিৰ্মাণ কৰা গাঁতত পৰিল এজন যুৱক আৰু যোৰহাট পৌৰসভাই লিফ্ট বহুৱাবৰ বাবে খান্দিছিল সেই গাঁতটো। এছ ডি আৰ এফে গাঁতৰ পৰা উদ্ধাৰ কৰিলে যুৱকজনক, জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে আঘাতপ্ৰাপ্ত যুৱকজনক। সামগুৰীৰ আমনিত ভয়ংকৰ পথ দুৰ্ঘটনা। ব্ৰইলাৰ ভৰ্তি বাহনৰ খুন্দা থিতাতে নিহত চাইকেল আৰোহী। দুৰ্ঘটনা সংঘটিত কৰিয়েই বাহনসহ চালকৰ পলায়ন। বৰ্তমানো উদ্ধাৰ হোৱা মৃত ব্যক্তিজনৰ পৰিচয় উদ্ধাৰ হোৱা নাই। 8 মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাজিৰঙা ভ্ৰমণক লৈ ব্যাপক প্ৰস্তুতি দেখা গৈছে। হাতী আৰু জীপ ছাফাৰীৰ ক্ষেত্ৰত নতুন নিৰ্দেশনা। 7 মাৰ্চৰ পৰা 9 মাৰ্চলৈকে বন্ধ থাকিব জীপ ছাফাৰী, 8 আৰু 9 মাৰ্চত বন্ধ থাকিব হাতী ছাফাৰী। 9 মাৰ্চত প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে ন কইনাৰ দৰে সজাই পৰাই তোলা হৈছে যোৰহাট। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত এন এইচ আই ডি চি এলৰ চূড়ান্ত অৱহেলাৰ পৰিণতিত এক প্ৰকাৰ বিধ্বস্ত হৈ পৰিছিল। 9 মাৰ্চত অৰুণাচল প্ৰদেশত বিশ্বৰ আটাইতকৈ দীঘল বাই লেন সুৰংগ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। 13,000 ফুট উচ্চতাত অৱস্থিত এই সুৰংগটোৱে বিশ্বৰ আটাইতকৈ দীঘল বাই লেন সুৰংগ হ'ব। উন্নয়নৰ বতৰালৈ 11 মাৰ্চত কলিয়াবৰলৈ যাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। কেইবাটাও নতুন প্ৰকল্পৰ উপহাৰ দিবলৈ কলিয়াবৰত আহিব মুখ্যমন্ত্ৰীগৰাকী। 18টা উন্নয়নমূলক আঁচনিৰ শিলান্যাস আৰু আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। কা বাতিলৰ দাবীত শিৱসাগৰ আমগুৰিত তীব্ৰ প্ৰতিবাদ। কৃষকমুক্তি সংগ্ৰাম সমিতি, ছাত্ৰমুক্তি সংগ্ৰাম সমিতি, জাতীয় যুৱ বাহিনীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ। কোনো কাৰণতে কা মানি নোলোৱাৰ হুংকাৰ দিছে। অসমৰ 11খন পলিটেকনিক আৰু 2খন ইঞ্জিনিয়াৰিং কলেজৰ লগতে বৰপেটা পলিটেকনিকত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ কৰ্মবিৰতি পালন কাৰ্যসূচী। দা দৰমহা আদায়ৰ লগতে বিভিন্ন দাবীৰ সমৰ্থনত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে অনিৰ্দিষ্টকালীন কৰ্মবিৰতি পালন কৰে। চাহবাগানৰ মাটি বেদখলমুক্ত কৰাৰ দাবীত বোকাজানত আটছাৰ তিনিদিনীয়া অৱস্থান ধৰ্মঘট। চাহ জনজাতি ছাত্ৰ সন্থাৰ উদ্যোগত বোকাজান মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী কৰিলে ৰূপায়ণ। ভাৰত বাক্সাৰ ভাৰত ভূটান সীমান্তৰ সুবনখাটাত উন্নয়নৰ সুপোলা স্বৰূপ ওলাই পৰিছে। বৃহত্তৰ অঞ্চলটোৰ সহস্ৰাধিক কৃষক ৰাইজে এটুপি পানীৰ অভাৱত ককবকাই থাকিবলগীয়া হৈছে। বছৰ বছৰ ধৰি নদীৰ বুকুত প্ৰাকৃতিকভাৱে বান্ধ দি পথাৰলৈ পানী বোৱাই আনি কৃষি কৰ্ম কৰি আহিবলগীয়া হৈছে ৰাইজে। ৰাজ্য চৰকাৰৰ লগতে বি টি আৰ প্ৰশাসনৰ মুৰব্বীসকলেও অঞ্চলটো পৰিদৰ্শন কৰি সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে ঠিকেই, কিন্তু আজিলৈকে কোনো এটা প্ৰতিশ্ৰুতিও কাৰ্যকৰী নকৰিলে, যাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ দিছে শোভিত ৰাইজে। চিৰাঙৰ এখন ভঙা দলঙে জলাকলা খুৱাইছে স্থানীয় ৰাইজক। ডিমাজুৰিৰ দৈহাৰহাট নৈৰ পাৰত থকা বাহৰ এই দলংখনেৰে ৰাইজৰ বিপদ সংকুল যাত্ৰা অব্যাহত আছে। প্ৰতিদিনে ভঙা বাহৰ দলংখনেৰে কণ কণ ছাত্ৰ ছাত্ৰীৰ ভয়ংকৰ যাত্ৰা কৰে। যিকোনো মুহূৰ্ততে দুৰ্ঘটনা ঘটাৰ আশংকা সদায় থাকে। ভগ্ন বাহৰ দলংখনেৰে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ। ৰাইজে বহুবাৰ আবেদন কৰাৰ পিছতো চৰকাৰ প্ৰশাসনে নিৰ্মাণ নকৰিলে দলংখন। স্থানীয় বিধায়ক সাংসদৰ প্ৰতি ক্ষোভ উজাৰিছে স্থানীয় লোকসকলে। ৰঙিয়াৰ কণিহা শিমলুৱাত উজ্জ্বলা আঁচনিৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে। বেলেগৰ ভোটাৰ কাৰ্ড, ৰেচন কাৰ্ড আৰু আধাৰ কাৰ্ডেৰে উজ্জ্বলা আঁচনিৰ গেছ সংযোগ ল'লে ৰঙিয়াৰ অৰ্চনা দেৱী নামৰ মহিলা এগৰাকীয়ে। ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ দাখিল কৰা হৈছে। সোমবাৰৰ পৰা আৰম্ভ হৈছে যোৰহাটৰ মাজুলী সংযোগী দলঙৰ ওপৰৰ অংশ নিৰ্মাণৰ কাম কাজ। দক্ষিণ পাটৰ দলং নিৰ্মাণৰ উপস্থিতি নিৰ্মাণস্থলীত উপস্থিত হৈ বিধায়ক ভুৱন গামে মাংগলিক নীতি নিয়মেৰে এই কামৰ শুভাৰম্ভণি কৰে। ভয়ংকৰ বায়ু প্ৰদূষণৰ কবলত পৰিছে ডবকাবাসী। পথ নিৰ্মাণকাৰী সংস্থাই পথ নিৰ্মাণ কৰোঁতে কৰা গাফিলতিৰ বাবেই ধূলিৰ গ্ৰাসত এতিয়া ডবকা চহৰখন। চহৰখনত এতিয়া ধূলি বালিৰ বাবে পথেৰে ওলাব নোৱাৰা এটা অৱস্থাৰ সৃষ্টি হৈছে। মহাশিৱৰাত্ৰিক লৈ শিৱসাগৰৰ ঐতিহাসিক শিৱদৌল প্ৰাংগণত ব্যাপক আয়োজন। ছদিনীয়া কাৰ্যসূচীৰে শিৱসাগৰত এই ধৰণে শিৱদৌল প্ৰাংগণত অনুষ্ঠিত হ'ব শ্ৰী শ্ৰী মহাশিৱৰাত্ৰিৰ পূজা আৰু মেলা। মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব মহাশিৱৰাত্ৰিৰ মেলা।
মহা শিবরাত্রি উপলক্ষে সজাই পড়াই তোলা হয়েছে শিবদৌলর চৌহদ। শিবরাত্রির মেলা লৈ আগমন ঘটিব হাজার হাজার দেশি বিদেশি ভক্তর। শিবরাত্রির মেলাত এই বর্ষত 5 শতাধিক বিপণির ব্যবস্থা করা হয়েছে। ধুনৈর উদয়পুরত দ্বিতীয়খন আয়ুর্বেদিক মহাবিদ্যালয়ের শিলান্যাস। সোমবারে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালে মহাবিদ্যালয়খনের আধারশিলা স্থাপন করে 70 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ হব আয়ুর্বেদিক মহাবিদ্যালয়খন। সোমবারে আনুষ্ঠানিকভাবে উদ্বোধন হল গোগামুখস্থিত সর্বভারতীয় কৃষি গবেষণা প্রতিষ্ঠান। কেন্দ্রীয় মন্ত্রী অর্জুন মুন্ডায় ভার্চুয়ালি উদ্বোধন করে প্রতিষ্ঠানখন। চলিত বর্ষের মে মাসের প্রতিষ্ঠানখনের ICARত ছাত্র ছাত্রীসকলে পাঠ্যগ্রহণ করব। বাক্সার বরমাত উপস্থিত মন্ত্রী ইউজি ব্রহ্ম বরমা উচ্চতর মাধ্যমিক বিদ্যালয়ের 7 কোটি টাকা প্রকল্পর আধারশিলা স্থাপন করলে মন্ত্রী ইউজি ব্রহ্ম। সদ্যঘোষিত ন্যায়িক সেবার পরীক্ষা উজলিল কলিয়াবরের জ্যোতিশিখা চৌধুরী। ন্যায়িক সেবাত সদ্যঘোষিত ফলাফলত লাভ করেছে 19 সংখ্যক স্থান জ্যোতিশিখা চৌধুরী। জ্যোতিশিখার সফলতা উৎফুল্লিত হয়ে পড়েছে কলিয়াবরবাসী। মাজুলীর মুখাশিল্প আর হাসিপাটর চিত্রয় লাভ করলে ভৌগোলিক স্বীকৃতি। মুখাশিল্প আর হাসিপাটর চিত্রয় লাভ করেছে জিআইটাই। মহাপুরুষজনের সৃষ্টি মুখা কলা বিশ্বব্যাপী প্রচার প্রসারের ক্ষেত্র সামগ্রী সত্রয় প্রজন্মর পিছত প্রজন্মই কাম করে আছে। এই খবরে উৎফুল্লিত করে তুলিছে মাজুলীবাসী। প্রাক্তন মন্ত্রী রমণি বর্মনের দেহাবসান। নলবাড়ির বাসভবনতে দেহাবসান ঘটিল রমণি বর্মনের। পুয়া 6 বজাত শেষ নিশ্বাস ত্যাগ করেছিল প্রাক্তন মন্ত্রীগিয়ে। গোলাবরপরা নেতৃত্বাধীন জনতা সরকারের মন্ত্রী আছিল। গৃহমন্ত্রী আর শিক্ষামন্ত্রীর দায়িত্বত আছিল রমণি বর্মন। রঙিয়া শিক্ষক প্রশিক্ষণ মহাবিদ্যালয়ের ছাত্র ছাত্রীসকলের বাইরণী সাংস্কৃতিক শোভাযাত্রা। মহাবিদ্যালয়খনের উপ অধ্যক্ষ নমিতা হালোর নেতৃত্বত কেবা শতাধিক ছাত্র ছাত্রী অংশগ্রহণ করে শোভাযাত্রাটোত বিভিন্ন জাতি জনগোষ্ঠীর সাংস্কৃতিক পরম্পরার সুন্দর নিদর্শন তুলি ধরে। মিছামারীর গাভরু খণ্ড বন কার্যালয়ের এগারী বনকর্মীক স্থানীয় রাইজে জানায় বিদায় সম্বর্ধনা। উত্তর মিছামারী হাইস্কুলের প্রধান শিক্ষক মনমোহন ডেকার সভাপতিত্বত বনকর্মী ওয়ান পবিত্র হাজংক আনুষ্ঠানিকভাবে জানা হয় বিদায় সম্বর্ধনা। ডিমরিয়ার দোপাতলী তিবা মহোৎসবর ব্যাপক প্রস্তুতি দেখা গেছে। 8 মার্চের 10 মার্চলৈ তিনদিনিয়া কার্যসূচী অনুষ্ঠিত হব ষষ্ঠ সংখ্যক তিবা মহোৎসব। মহোৎসবের সঙ্গে সংগতি রাখি ফা মহাদেব উৎসবও অনুষ্ঠিত করা হব। তিবা মহোৎসবত উদ্ভাসিত হব ঐতিহ্য পরম্পরা। দোপাতলীর নৈসর্গিক পরিবেশত ইতিমধ্যে মহোৎসবের মূল সভাগৃহ সামাদি কার্যালয় আর গৃহ পরম্পরাগত খাদ্য বস্ত্র বিপণী ইত্যাদি ইত্যাদি সাজু হয়ে উঠিছে। সমান্তরালক মহোৎসবস্থলীত জনগোষ্ঠীয় নৃত্য গীতর আখরা সম্পূর্ণক চলি আছে। খেল মহারণত রাজ্যিক পর্যায়লৈ নির্বাচিত খেলোয়ে সম্বর্ধনা। রঙিয়ার বালিসত্রর রূপীনাথ বরদলৈ সংঘর উদ্যোগত সম্বর্ধনা অনুষ্ঠান। বালিসত্র অঞ্চললৈ গৌরব কঢ়িয়াই অনা ঋতুরাজ কলিতা তন্বী কাশ্যপ আর মানস কলিতা সম্বর্ধনা। ইন্ডিয়া ওপেন ইন্টারন্যাশনাল কিকবক্সিং প্রতিযোগিতা জিলিকিল হাজোর কুয়ারপুরের নার্জিনা বেগম নতুন দিল্লি কে ডি যাদব ইন্ডোর স্টেডিয়ামত অনুষ্ঠিত হওয়া প্রতিযোগিতাখনত সোণর আর রূপর পদক লাভ করবলে সক্ষম হয়েছে নার্জিনা বেগমে। পদক লাভ করে স্বগৃহলৈ উভতি অহা নার্জিনা জানা হয়েছে বিপুল সম্বর্ধনা। বিভিন্ন দল সংগঠনের ব্যক্তি বিশেষে শুভেচ্ছা জ্ঞাপন করেছে অভিনন্দন জানাইছে। প্রতিভাবান কিকবক্সিং খেলোয়াড়গৰাকীক নার্জিনার সফলতাক লৈ উৎফুল্লিত হাজো কুয়ারপুরবাসী। সামগুরীর বাজিয়াগাঁও মন্ডলের বিজেপির প্রাক্তন সভাপতি প্রাণজিৎ বরার হিঙিয়াস্থিত বাসগৃহ ঘেরাও। শতাধিক মহিলায় ঘেরাও করলে বিজেপি নেতাজনের ঘর। 7 শতাধিক মহিলা আর যুবকক প্রবঞ্চনা করার অভিযোগ। বিজেপি নেতার বিরুদ্ধে প্রয়োজনত মুখ্যমন্ত্রীক অভিযোগ দিয়ার হুঙ্কার দিছে প্রতিবাদকারীসকলে। গুজরাটের জামনগর তিনদিনিয়াক হওয়া রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ অম্বানীর পুত্র আনন্দ অম্বানী আর রাধিকা মার্চেন্টর প্রাক বিবাহ অনুষ্ঠানের দেওবারে নিশা অন্ত পড়ল। আম্বানী পরিয়ালে কালি মহা আরতি করার পাছতে হবলগিয়া বুয়ারী রাধিকা মার্চেন্টে পরিবেশন করলে নৃত্য। রাধিকার নৃত্য দেখি আনন্দ ধরে রাখব নয় মুকেশ অম্বানী আর নীতা অম্বানী। দেওবারে অন্ত পড়া প্রাক বিবাহ অনুষ্ঠানত নৃত্য পরিবেশন করলে রিলায়েন্স ফাউন্ডেশনের অধ্যক্ষ নীতা অম্বানী। আনন্দ অম্বানী আর রাধিকা মার্চেন্টর প্রাক বিবাহ অনুষ্ঠানত সামিল হল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাও। বিমানবন্দরের বিশেষভাবে সজোয়া এখন বাহনত জামনগরের অনুষ্ঠানথলীলৈ আদরণি জানা হল মুখ্যমন্ত্রীগৰাকীক। প্রবেশদ্বারত রাজকীয় আদরণি জানা হয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ।